वंदे वंदे भारत माता की भारत माता की আজি আমাৰ ভাৰতবৰ্ষ স্বাধীন হোৱাৰ 75 বছৰ পাৰ কৰি আছে। হয়তো 76 বছৰ আমি চেলিব্ৰেশ্যন কৰিম। তে আজাদী কা অমৃত মহোৎসৱ নামৰ আমাৰ এই 75 বছৰীয়া আমি উৎসৱ পালন কৰি আছোঁ। আজি আমাৰ চিকে মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আমাৰ মুৰব্বীয়ানসকল এই অঞ্চলৰ জ্যেষ্ঠ ব্যক্তিসকলক লৈ আমি প্ৰবাদ ফিৰিম। আজি আমি এই কলেজৰ পৰা আৰম্ভ কৰি আমাৰ দক্ষিণফালে ইয়াৰ পৰা 5 কিলোমিটাৰ গৈ আমাৰ মেডিকেল আছে, বজাৰ আছে, গাঁৱৰ মাজেদি ৰাইজক এৱাৰনেছ কৰাৰ কাৰণে আমি এই শোভাযাত্ৰা কৰিম। স্বাধীনতা দিৱস উদযাপন কৰিবলৈ ওলাইছোঁ আৰু আমি বিভিন্ন কাৰ্যসূচীলৈ আমাৰ বিভিন্ন ধৰণৰ আইটেম, আকস্মিক বক্তৃতা, তৰ্ক প্ৰতিযোগিতা বিভিন্ন কাৰ্যসূচী আমি হাতত লৈছোঁ আৰু আজি আমি প্ৰভাত ফেৰি হিচাপে আমাৰ ছাত্ৰ ছাত্ৰীৰ লগতে আমাৰ গভৰ্ণিং বডি বা আমাৰ প্ৰবক্তাসকল সকলে আমি একগোট হৈ আমি অলপ পিছতে আমি প্ৰভাত ফেৰি আৰম্ভ কৰিম। আমি 3-4 কিলোমিটাৰ আমি প্ৰত্যেক ঘৰে ঘৰে যাতে আমি জনাব পাৰোঁ বা আমি মেছেজটো দিব পাৰোঁ যে আমাৰ স্বাধীনতা 75 বছৰ পাৰ হৈ গৈ আছে আৰু এই উপলক্ষে আমি সকলোকে যাতে স্বাধীনতাৰ যিটো অৰ্থ, প্ৰকৃত অৰ্থ সেইটো আমি মানে মেছেজ দিব পাৰোঁ তাৰ কাৰণে আমি ৰেডি হৈছোঁ।